1997 অহা নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ জটিল প্ৰশ্ন কেইটামান আলোচনা কৰিম মানসিক দক্ষতাৰ। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু চেনেলটো যদি প্ৰথম ভিজিট কৰিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। এতিয়া জটিল প্ৰশ্নকেইটাত কেনেকৈ দিছে চোৱা। এইটো এটা চিত্ৰ দিয়া আছে। এই চিত্ৰটোত কি কৈছে চোৱা। এই চিত্ৰটোত কৈছে এই চিত্ৰটোত এই সোঁফালৰ চাৰিটা চিত্ৰ দিয়া আছে। এই সোঁফালৰ চাৰিটা চিত্ৰ কোনটো লগ লগালে এটা সম্পূৰ্ণ চিত্ৰ হ'ব, কোনটো লগ লগালে এটা আয়ত হৈ পৰিব, ইয়াত থকা কোনটো। এতিয়া আমি চোৱা ইয়াত থকা এইখিনি কেনেকৈ দিছে তুমি চোৱাচোন। তোমালোকে এইখিনি এনেকৈ দিছে ন। গতিকে ইয়াক যদি লগ কৰাবলৈ যাওঁ এনেকৈ আয়ত বনাবলৈ হ'লে আমাৰ কেনেকৈ হ'ব। আমি অলপ আঁকি দিবলৈ যত্ন কৰিছোঁ চোৱা। এনেকৈ বোলে আমি দিওঁ, এইটোতো একেবাৰে নহয়, এইটোতো নহয়, এইটো আৰু এইটো নহয়। গতিকে এই দুটাৰ ভিতৰতে হ'ব। গতিকে এই দুটাৰ ভিতৰতে চোৱা, এইটো এনেকৈ বোলে আহি মোৰ আচলতে বেকা আছে, এনেকৈ আহিব, আহি লৈ পেলাই এনেকৈ বোলে গুচি যাব, হয়নে। তে এনেকৈ পেলাই যেতিয়া গুচি যাব, গুচি যোৱাৰ লগে লগে এনেকৈ গ'ল নে নাই। গতিকে এইটো চিত্ৰই আমাৰ তিনিটোৱে হ'ব ইয়াৰে উত্তৰ। এইটো এনেকৈ পেলাই গ'ল, গৈ এনেকৈ গ'ল, গ'লে এনেকৈ পেলাই এনেকৈ, অৰ্থাৎ 3 নম্বৰটোৱে হ'ব আমাৰ উত্তৰটো। এইটো চিত্ৰ, এইটো চোৱা, এইটোত এইখিনিহঁত পূৰা অলপ ভিতৰলৈ বেছিকৈ সোমোৱা গৈছে, কিন্তু এইটো ভিতৰলৈ বেছিকৈ সোমোৱা নহয় এনেকুৱা। গতিকে এইটো বস্তু এইটো কিন্তু অলপ বেছি সোমোৱা নিচিনা লাগিছে, হয়নে, বেছি সোমাইছে। এইটো কিন্তু নহয়, এইটো এনেকৈ পেলাই নহয়। গতিকে এইটো চিত্ৰহে আমাৰ ইয়াতে শুদ্ধ হ'ব। এটা নেক্সট যাওঁ। নেক্সটত আমাৰ কি হ'ব চোৱা। এইটো চিত্ৰ দিছে। গতিকে এইটো চিত্ৰ ওপৰখিনি জইন কৰিলে হৈ গ'ল, নহয় জানো। ওপৰখিনি জইন কৰিবলৈ যাওঁতে আমি কোনটো চিত্ৰ ইয়াতে আমাৰ ইউজ হ'ব আমি চাওঁচোন। এইখিনি এনেকৈ লগ লগাই দিয়া, এইখিনি এনেকৈ লগ লগাই দিয়া, এইটো। গতিকে আমাৰ ওপৰখিনিৰ লগত মিলা চিত্ৰটো ইয়াতে উলিয়াই পেলোৱা। ওপৰখিনিৰ লগত মিলা চিত্ৰটো এইটোতো নহয়, এইটো কাৰণে এইখিনি এনেকৈ পেলাই এনেকৈ গৈ এনেকৈ আহিব। গতিকে এইটো একটোৰ লগত মিলিছে চোৱা। এইখিনিহঁত এনেকৈ আহিল, এনেকৈ ভিতৰলৈ গুচি গ'ল, ইয়াৰ ভিতৰলৈ গুচি গ'ল, তাৰপিছত এনেকৈ আহিলে, তাৰপিছত এনেকৈ গ'ল। অৰ্থাৎ 1 নম্বৰটোৰ লগতে 1 নম্বৰটো ইয়াৰে উত্তৰ হ'ব। ছাত্ৰ ছাত্ৰীসকল অলপ সহজেই পাবা, কিন্তু অকণমান ব্ৰেইনটো ইয়াতে খটাব লাগিব। গতিকে তেতিয়াহে তোমালোকৰ কি হ'ব, এইখিনি কৰিবলৈ কাৰণে সুবিধা হ'ব, বা তোমালোকে ইয়াৰ সম্পূৰ্ণ নম্বৰটো পাবৰ কাৰণে পাব পাৰা। গতিকে এইটো হ'ল আমাৰ এনেকৈ কৰিব লাগিব। তাৰপিছত এইটো কি কৰিব লাগিব চোৱা। এইটো এইখিনি জইন দিলে হৈ গ'ল। এইটো আৰু অলপ সহজৰ নিচিনা দেখাইছে। এইখিনি জইন দিয়া, দি এইখিনি বস্তু এনেকৈ গ'ল, সমানে এনেকৈ গ'ল, ঘৰ এটা নিচিনা। গতিকে আমাৰ কোনটো আকৃতি হ'ব। এইটো একে সৰু হৈছে, হয়নে, একে সৰু হৈছে। এইটোহে অকণমান ইয়াৰ লগত মিলিব, ইয়াৰ লগত। এইটোত আকৌ এইডালৰ মাজতে আঁচডাল দিছে, নালাগে আঁচডাল, আমাৰ ইয়াত আঁচডাল নাই। গতিকে আমাৰ 3 নম্বৰটোৱে হ'ব ইয়াতে উত্তৰ। তেনেকৈ আমাৰ কেটচিং কেপাচিটিটো আমাৰ আহিব লাগিব, আহিলেহে আমি অংকখিনি কৰিব পাৰিম। তাৰপিছতো চিত্ৰটো চাওঁ আমি। তাৰপিছৰ চিত্ৰটো চোৱা কেনেকৈ দিছে এইটো। গতিকে এই পিছৰ চিত্ৰটো দিওঁতে কি কৰিছে চোৱা। এইখিনি লগ লগাই দিয়াটো হ'ব, আৰু নহ'লে অকণমান এনেকৈ আনি পেলাই এনেকৈ দিয়া চিত্ৰটো হ'ব। যিহেতু এনেকৈ দিয়া চিত্ৰ 3টা আছে, গতিকে আমি এইটোহে ল'ম, অকণমান এনেকৈ বহলাই অনাটোহে ল'ম। এইটো বহলাই অনাটো, তো বহলাই অনাটো আমাৰ কি হ'ব, এনেকৈ গৈ পেলাই এনেকৈ। অৰ্থাৎ আমাৰ এইটো 2 নম্বৰ চিত্ৰটো ইয়াতে শুদ্ধ হ'ব। এয়া চোৱা কেনেকৈ হ'ল, এনেকৈ আহিল, এনেকৈ গৈ এনেকৈ পেলাই এইটো। গতিকে এই ধৰণে জটিল চিত্ৰখিনি আমি কৰিব লাগিব। গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম। পৰৱৰ্তী সময়ত তোমালোকৰ কাৰণে আৰু বেলেগ এটা বিষয় লৈ পেলাই
আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো চাই কেনেকৈ পালা জনাবা আৰু প্ৰিপাৰেশ্যন কৰি থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ইয়াতে আৰু বহুত এনেকুৱা ভিডিঅ' পাবা, সেই ভিডিঅ'খিনি চালে তোমালোকে আগবাঢ়িব পাৰিবা। গতিকে আজিলৈ আহোঁ, বাই বাই।